যুঁজ এখন হ'ব বান্ধৈ যুঁজ এখন হ'ব গৌৰৱৰ হিমন্তৰ যুঁজ এখন হ'ব নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ লাষ্টত গৈ দেখিলে নে ফুটুকাৰ ফেন একো নাই বোলে গালোঁ বালোঁ খোলাকতি তাল পোৱালৈ চাম যদি এখৰাহি এতিয়া কথাটো হ'ল যিমান যি একেদিন চিঞৰি বাখৰি কত কি কৰি আছিল তাৰপিছত কি হৈ গ'ল ফুটুকাৰ ফেন সেই একেখিনিকে ঘূৰাই পকাই ঘূৰাই পকাই গৈছিলে চৈধ্যবাৰ গৈছিলে পোন্ধৰবাৰ গৈছিলে ষোল্লবাৰ গৈছিলে অনেকটা তাৰ উপৰিও আৰু গৌৰৱ গগৈয়ে কৈছে যোৱা হয় এলিজাবেথে কৈছে বোলে মুখ খুলিছে যোৱা হয় মুঠতে সেই একেখিনিকে গৰুৱে যেনেকৈ ঘাঁহ খালে পাগুলি থাকে ঠিক তেনেকৈয়ে সেইখিনিকে পাগলী থাকিলে আৰু কি কি কৈছে জানেনে তেওঁলোকৰ নিজৰ সতীৰ্থই মই যিহেতু তাৰ আগৰ ভিডিঅ'ত কৈছোৱেই তেওঁলোকৰ আমাৰ মুখ্যমন্ত্ৰীৰ একেবাৰে সতীৰ্থ বুলি ক'বলৈ গ'লে মানে একে পুৰণা কৰ্মী তেওঁৱে নিজে কৈছে কিনো দৰকাৰ এইবিলাক নলগা জেঙত লাগিবৰ কাৰণে আৰু এনেকুৱা কিছুমান কথা কৈছে তেওঁ এতিয়া কথাটো হ'ল কি তেওঁ যে কৈছে এলিজাবেথ হওক বা তেওঁৰ ল'ৰা ছোৱালীকেইটা হওক মানে গৌৰৱ গগৈ সপৰিয়ালে বিদেশী বুলি কৈছে এইখিনিতে মোৰো মনলৈ কিছুমান প্ৰশ্ন আহে সেই প্ৰশ্নখিনি মানে কি আপোনালোকৰ ওচৰতে ব্যক্ত কৰিব লাগিব আৰু আপোনালোকে নিজে ভাবি চাবচোন দেই মই ভুলেই কৈছোঁনে শুদ্ধই কৈছোঁ যদি মই ভুল কৈছোঁ আপোনালোকে কৈ দিব যে বোলে বাইদেউ এইটো ভুলেই কৈছে কিন্তু এতিয়া কথাটো হ'ল কি শুনকচোন অকল গৌৰৱ গগৈহে আনিছে নেকি বিদেশৰ পুৱা চোৱা বেলেগৰ পৰা মানে বেলেগে অনা নাই নেকি কিয় আমাৰতো প্ৰয়াত ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকাইতো তেওঁ বিদেশী আনিছিলে তেওঁৰ ল'ৰা ছোৱালীখিনি কি বিদেশী নহয় নেকি কিন্তু তেজ হাজৰিকাৰ কথা কোনোবাই ইয়াত উপস্থাপন কৰিছেনে নাই কৰা মামাইতো খুব কয় যে আইন সকলোৰে কাৰণে সমান কিন্তু কিয় গৌৰৱৰ পত্নী হয় তেওঁ পাকিস্তানত চাকৰি কৰিছে কিন্তু তেওঁ মামাই দৰমহা দিব নেকি তেওঁ পাকিস্তানৰ পৰাই দৰমহা ল'ব লাগিব কিন্তু তাকে মানে হেৰি কৰি শত্ৰু হোৱাৰ কাৰণে হোৱাই নোহোৱাই মানে খুচি থাকিলে হ'ব জানো মামাৰ অৱস্থা কাহিল হৈ গৈছে দেখিছে নহয় চুলি এনেও নাই টপা টপা মানুহ আৰু তাতে কি হৈছে একদম টিকনি উৰি উৰি গৈছে উৰি উৰি গৈছে আমি ভাবিছিলোঁ যুঁজ এখন হ'ব কিন্তু কি হ'ল এনেই ছ'চিয়েল মিডিয়াত যুঁজ কৰি থাকিলে হ'ব জানো কাৰণ তেওঁ কোনো প্ৰমাণেই নাই আৰু তেওঁ কি কৈছে এছ আই টি এছ আই টি মাৰি আছে দেই এতিয়া বহুত লোকে এছ আই টিনো কি সেইটোকে একো গম নাপায় আৰু যিটো সময়ত গৌৰৱ গগৈ গৈছিলে মই ইয়াৰ আগতেও কথাটো কৈছিলোঁ তেওঁ যে কৈছে যে পাকিস্তানলৈ গৈছে পাকিস্তানলৈ গৈছে আৰু তেওঁ সতীৰ্থই কৈছে সেই সময়তটো গৃহমন্ত্ৰী কোন আছিলে অমিত শ্বাহ আছিলে আৰু তেওঁতো কংগ্ৰেছৰ একেবাৰে মুধা ফুটা মন্ত্ৰী আছিলে আমাৰ তৰুণ গগৈদেৱৰ সোঁহাত আছিলে আৰু তেতিয়াই গৌৰৱ গগৈ গৈছে বুলি তেওঁক কৈছে অভিযোগ দিছে তেতিয়াই গৈছে আৰু হয়ো ল'ৰা ছোৱালী এতিয়া ডাঙৰ হ'ল কিন্তু সেই সময়ত মামায়ে কি নাকত তেল দি শুই আছিলে নেকি নে অমিত শ্বাহে নাকত তেল দি শুই আছিলে নে কি কাৰণে দৰমহা খাইছিলে সেই গৃহ বিভাগে সেইটো সময়ত যোন মানে হেৰি আছিলে গৃহমন্ত্ৰী আছিলে তেওঁকো গ্ৰেপ্তাৰ কৰক যদি গৌৰৱ গগৈ গ্ৰেপ্তাৰ হ'বলগীয়া হয় তেন্তে হ'লে তেওঁ গ্ৰেপ্তাৰ হ'ব লাগিব নে কি কয় ৰাইজ আৰু কিছু কথা কৈছে মই আপোনালোকৰ আগত ক'ম অকণ হেৰি হৈ যাব পাৰে কিন্তু কিমাননো কি ক'ব আৰু নহয় জানো মই এতিয়া কৈ আছো শুনক অঁ এছ আই এছ আই কি আই এছ আই আমন্ত্ৰণ আমন্ত্ৰণত প্ৰশিক্ষণ ল'বলৈ পাকিস্তানলৈ গৈছিল গৌৰৱ গগৈ দেই এয়া আমাৰ মামাৰ কথা পাকিস্তানৰ গৃহ বিভাগৰ চিঠি পোৱাৰ পাছত তেওঁ তালৈ গৈছিল দহ ছেপ্টেম্বৰত পুৱা মানে এঘাৰ বজাত সকলো তথ্য ৰাজহুৱা কৰাৰ কথা আছিলে সেইটো ক'লে আৰু এটা কৈছে যে প্ৰতিবেদন তন্নতন্নকৈ পৰীক্ষা কৰাৰ পিছতহে গৌৰৱ গগৈ পাকিস্তান লিংকৰ সমগ্ৰ ঘটনা পোহৰলৈ আহিব এইবিলাক মামাই কোৱা কথা দেই তাৰপিছত আৰু এটা কি ক'লে জানেনে কৈ দিছোঁ শুনক মই চিনেমা কৰিব খোজা নাই আপোনালোকে ভাবিছে ভাবিছে যে মই সংবাদমেল পাতি প্ৰমাণ দিম প্ৰমাণ নিদিয়ে মামায়ে এইবিলাক সংবাদমেল নাপাতে দেই ৰাতি টক শ্বহে হ'ব চৰকাৰে যেনেকৈ চৰকাৰে তেনে চৰকাৰ তেনেকৈ নচলে চৰকাৰ গাম্ভীৰ্যতাৰে চলে এতিয়া মই কওঁ শুনক টক শ্ব' যে পাতিব টক্স যে পাতিব টক্সত বাৰু কাক পঠাব এজাক হোৱা দিবলৈ হুলস্থুল লগাবলৈ শিয়ালৰ নিচিনা ভৌ ভৌ কৰিবলৈ কাৰো কথা কোনেও নুশুনাকৈ তেনেকুৱা এজাকক পঠিয়াই দিব মাতাল কৰি পেলাই পঠাব আৰু সেই মাতালজাকে অন্যৰ কথা নুশুনে ভৌ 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 তেওঁলোকে চাগে হয়তো এতিয়া পাঠদান কৰিয়ে আছে কেনেকৈ কি টক্সত কি হ'ব আজিতো সন্ধিয়াত টক্স হ'ব আৰু সেই টক্সটিত আপোনালোকে গমেই পাব মই যদি কোৱা কথাটো মিছা হয় একদম ভৌ ভুৱাই উঠিব সেই কুকুৰে যে মানে জাক পাতি এতিয়াতো বাৰু টাইম এই কুকুৰৰ যেনেকৈ চিঞৰি উঠে চাবচোন সেই তেনেকৈ চিঞৰি উঠিব আৰু সেই টক্স মানে টক্সকহে চলাব দেই গাম্ভীৰ্যতাৰে চৰকাৰ তেনেকৈ নচলে অঁ চৰকাৰ একদম গাম্ভীৰ্যতাৰে চলিব মানে গৰু ছাগলী চোৰ কাকো ৰাজহুৱা সম্পত্তি এৰি নিদিয়াকৈ গৰু ছাগলী চোৰলৈকে কৰিব কিন্তু আপোনালোকেতো গম পায়েই গীত গাই চুৰ অকল যে সেইটোহে আমাৰ চকুত পৰিছে তাৰ বাদেও আৰু কত কি চোৰ আছে আপোনালোকে জানো গম পায় কিছুমানে গম পায় কিছুমানে নাপায় আৰু অন্ধভক্তসকলে গম পালেও তেওঁলোকে নকৰে কাৰণ তেওঁলোকৰ দলৰ বদনাম হ'ব এতিয়া সেইখিনি কথা কোৱাৰ পিছত মই যে ক'লোঁ আপোনালোকক তেজ হাজৰিকাৰ কথা সেইটো যদি মই মানে নক'বলগীয়া কথা কৈছোঁ তাৰ কাৰণে একদম ক্ষমা কৰিব দেই আৰু মোৰ মনলৈ আহিছে সেইটো কাৰণে মই কৈছোঁ এতিয়া সেইখিনি কথা কোৱাৰ পিছত আমাৰ মামাক কি ক'লে জানেনে মহাশয় আপোনাৰ কথা আৰু কাৰ্যৰ মাজত মিল ৰাখিবলৈ চেষ্টা কৰক নহ'লে অসমৰ ৰাইজে কি কৰিব সেয়া আপুনি নিৰ্বাচনত গম পাব এটা তেনেকৈ ক'লে আৰু এটা ক আৰু এজনে ক'লে কথাৰ লেকাম নাই হ'বলা সন্মানীয় আসন অধিষ্ঠিত হৈও ইমান চেলেপো চাওকচোন মামা ইমান সৰু সৰু ল'ৰা ছোৱালীয়ে আপোনাক কি ধৰণে কথা কৈছে আৰু এজনে কৈছে হঠাৎ মামাৰ সুৰ সলনি হ'লেই বোলে কি ক'ম আৰু এজনে কৈছে কি ক'ম ভাষা ভাষা নাপালোঁ লাজ চৰম অলপ ৰাখিব আৰু এজনে কৈছে লগতে নতুন মুখ্যমন্ত্ৰী কোন হ'ব নামটো ঘোষণা কৰি দিব দেই মামা আৰু এজনে কৈছে বাবা তোমাৰ কি দৰবাৰটাই হৈছে মহিমাৰে ভৰা কি কৈছে নাজানো দেই মামা আপোনাৰ কথাটো কেনেকুৱা তেনেকুৱা নাছিল হয় পদত্যাগ নহয় সন্য়াস অঁ মানে সেইটো কথা কৈছে ভালকৈ বুজাই হেৰি কৰিব পৰা নাই মানে তেওঁ কৈছে মামা আপোনাৰ কথাটোতো তেনে নাছিল হা হয় পদত্যাগ নহয় সন্য়াস কিবা এটা কৰি দেখুৱাই দিয়ক মামা তেহে আপোনাৰ কথা ৰজিব এইটো কথা কৈছে তাৰপিছতে কৈছে কি কথাবোৰ সলনি হৈ পৰিল গৌৰৱ গগৈ পাকিস্তানলৈ যোৱাটো বৈধ নে অবৈধ মই কেনেকৈ ক'ম মোকতো তেওঁ লগত লৈ যোৱা নাছিল এইটো হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীত তেওঁক এইটো কৈছে বেলেগ এগৰাকীয়ে দেই আপুনি চাগৈ বেয়া বতৰত জন্ম লৈছিল ইছৰাজুনে কমেণ্টটো কৰিছে নক'ব দেই সেইটো কথা বাৰু নক'ব বেলেগক জন্ম লোৱাটো কথা নক'ব তেওঁ বহুত ভাগ্যৱান বুলি মই কৈছোঁ দেই ইমান সোনকালে তেওঁ মুখ্যমন্ত্ৰী হৈছে আৰু যেতিয়া তেওঁ বিয়া পাতিছিলে তেতিয়াও শাহুৱেকক ছোৱালী খুজিবলৈ যাওঁতে কৈ থৈ আহিছিলে মই মুখ্যমন্ত্ৰী হ'মেই সেইকাৰণে তেওঁ যিকোনো প্ৰকাৰে মানে একদম বল চল প্ৰয়োগ কৰি যিমান কূটনীতি বুদ্ধি আছে যিমান ভাল বুদ্ধি আছে সকলো একেকাৰ কৰি তেওঁ কি কৰিছিলে মুখ্যমন্ত্ৰী পদটো লৈছিলে হা গতিকে তেওঁ কিন্তু বিফল মুখ্যমন্ত্ৰীও নহয় মনত ৰাখিব দেই তেওঁ এগৰাকী আকৌ সফল মুখ্যমন্ত্ৰী যেনেকৈ কথা দিছিলে শাহুৱেক তেনেকৈ তেওঁ কথাটো ৰাখিলে সেইটোও আকৌ ক'ব লাগিব আৰু এজনে কৈছে নেগুৰ পেলাই দিলে মোক মা মোক মাৰ কোনোবাই মোৰ বেছি থাকিবলৈ ইচ্ছা নাইকিয়া আৰু জানো এইটোনো কি লিখিছে দেই সেইটো নাজানো আৰু কি লিখিছে মহাশয় তোৰ কথাৰ কোনো ভেলু নাই ৰাইজে গম পাইছে অসমীয়াক তুমি বুৰ্বক বনাই আছা এতিয়াতো বুজি পাইছেই এইটো ঠিকেই কৈছে ভাল কথা ক'লে সঁচাকৈয়ে চৰকাৰৰ মুৰব্বীজন গাম্ভীৰ্যপূৰ্ণ হ'লে চৰকাৰখনো গাম্ভীৰ্যভাৱেই চলে কিন্তু চোৰটোৰ হ'লে চোৰটোৰ নচলিলে হয় যদি গাম্ভীৰ্যপূৰ্ণ হ'ল হয় বুজিছেনে মামা কি কৈছে পদত্যাগ কৰি হিমালয় যাওক মামা সুৰ সলনি নকৰিব নহ'লে মামা সন্মান যাব বেয়াটো নকওঁ সেইটো দেই এইটো বেয়া কথা মোৰে বেয়া লাগিব তেনেকৈ ক'লে ফাঁকিব যে গৰু চোৰৰ প্ৰসংগ তল পেলাবলৈ কৰা ৰাজনীতি আছিল এইবোৰ গাদি যোৱাৰ ভয়ত আৰু কিমান ফাঁকি মাৰিব গম পালে এজন মুখ্যমন্ত্ৰী যদি কথাৰ কোনো মূল্য নাথাকে ইয়াতকৈ আৰু কি হ'ব পাৰে আৰু এজনে কৈছে নেচ পেলাই দিলে কেলেংকাৰী তল পেলাবলৈ এজনে কৈছে কেলেংকাৰী তল পেলাবলৈ এইবোৰ কৰিছিল আচল পাকিস্তা আচল পাকিস্তানী মানুহ উচ্ছেদ কৰি কেইটা বাংলাদেশী খেদিলে মিছলীয়া মুখ্যমন্ত্ৰী মামা আপুনি কংস মামা পদত্যাগ কৰক যদি আপোনাৰ আপুনি মাৰ গাখীৰ খাই ডাঙৰ হৈছে এইটো কিন্তু বৰ ডাঙৰ কমেণ্ট কৰিছে দেই মামা মুখৰ লাকাম নোহোৱা হ'ল মুখ্যমন্ত্ৰী আপুনি গাম্ভীৰ্যতাৰ কথা ক'লে শোভা নাপায় মহাশয় নিজকে ভাব মুখ্যমন্ত্ৰী হিচাপে কথাৰ মূল্য থাকিলে নে কিবা এইখিনি এইখন মুখ অন্য অন্য কিবা ধৰিবই নাই অ' এইখন মুখনে মানে আন কিবা ধৰিবই নোৱাৰি কথা মানে কিছুমান কমেণ্ট এই হেৰিকে লিখিব নোৱাৰে নে চন্দ্ৰবিন্দু মিলাই পেলাই লিখিব নোৱাৰে সেইকাৰণে তেনেকৈ কৈছে এতিয়া আপোনালোকে দেখিলেনে সকলোখিনি ফুটুকাৰ ফেন কি হ'ল মামা সেইকাৰণে মুখখন থাকিলে বুলিয়ে যিকোনো কথা ক'ব নালাগে হা ইলেকশ্যনো আহিছে আৰু আপুনি সঁচাকেই সিখনৰ পিছত সিখন এখন নাটক ৰচনা কৰিলে যেতিয়া মানে হেৰি হৈছিলে এইয়া কি আছিলে এই বেংকৰ যে এপেক্স বেংকৰ কেলেংকাৰীটো সেই কেলেংকাৰী ঢুকা মানে হেৰি কৰিব সময়তে কি কৰি দিলে উচ্ছেদ চুচ্ছেদ লগাই কৰি সিটোৰ পিছত সিটো সিটোৰ পিছত সিটো উজনি নামনিও লগালে নামনিত বাৰু প্ৰথমতে নামনিত উচ্ছেদ কৰিছে তাৰপিছত উজনিত উচ্ছেদ কৰিছে কিন্তু সেই উচ্ছেদ কৰা মিয়াসকল ক'ত গ'ল বাৰু মামা আপুনি বাৰু খেদি দিলে নে আকৌ তেওঁলোকক বেলেগত নি পেলাই সংস্থাপন দিলে আৰু ইয়াৰ আগতেওতো গৰু খুঁটিত বহুত মানে উচ্ছেদ কৰিছিলে সেইখিনি মানুহ ক'লে গ'ল বাৰু নে গৰু খুঁটিতে আছে নে বেলেগত আপোনালোক আপুনি সংস্থাপন দিলে হা কিন্তু উচ্ছেদটো একদম ঠিক কৰিলে এই একদম টিকনি উৰাই উৰাই তাৰ লগতে দালাল কেইটামান জইন জইন হৈছে দালালকেইটা দালালকেইটাক লগত লৈ উখ ৰাম উঠি ৰজা মহি ৰজা কিন্তু নগাৰ দাঁৰ ঘাপ খাই বুলি তেওঁলোকে এতিয়া বোলে তাৰ পৰা কি কৈছে নেগুৰ দাঙি পলাইছে আৰু এতিয়া কিবা কিবি একদম হোৱা দি আছে সি আৰু সুৱাদি আছে বোলে যিমানেই হোৱা দিয়ক যিমানেই যি নকৰক আজি বোলে তাত মানে দাবী কৰা ৰেকৰ্ডিং কালি বোলে তাত কাৰোবাক মাতি দিম বুলি ৰেকৰ্ডিং ইছ ৰাম কত যে কিমান আৰু কি ক'ব যা বোলে ভালে পায়েই ভালক যাবৰে পায় খালক মামা যদি ভাল হ'ল হয় তেন্তে তেনেহ'লে তেওঁ ভাল মানুহে লগ পালে হয় আৰু মামা জাব্ৰা আৰু আজি এটা নিউজত দেখিছোঁ মামায়ে গৌৰৱ গগৈ গ্লাজ নাই কিবা নাই এনেকৈ কৈ আছে মই যদি লগাই দিব পৰা হয় দিলোঁ হয় কিন্তু মই কাটিব পৰা নাই জানেনে কিবা এখন ফটো ওপৰত আছে এখন ফটো তলত আছে মই মানে ধৰিব তেনেকুৱাবিলাক মই নোৱাৰোঁ একে সহজ সৰল যিবিলাক পাৰোঁ মানে সেইবিলাকহে মই দিওঁ আৰু তাৰ কাষতে কোন আছে জানেনে সৰু পথাৰৰ বিধায়ক যে কিবা বিশ্বজিৎ ফুকন নে কি সেইটোৱে আকৌ দাঁতকেইটা এনেকৈ এনেকৈ উলিয়াইহে আছে দাঁতকেইটা উলিয়াই লাজযোৰ নেপায় এইফালে গৌৰৱ গগৈ সেই কথাটো কৈছে এতিয়ালৈকে প্ৰতিবেদন দাখিল কৰিব পৰা নাই আৰু তেওঁ ওচৰত বহি পেলাই মানে ৰৈ পেলাই হাতকেইটা কাপতি পেলাই কি কৈছে দাঁতকেইটা চলাই আছে লাজ লগা নাইনে সেই এটা ফেমিলি কি কৈছে নাজানো তেওঁলোকৰ গাতো এইবিলাক কোনো কম নহয় কোনো ধোৱা তুলসীৰ পাত নহয় সেইটো ফেমিলিকো যে হেৰি কৰিছিলে অপহৰণ কৰা কিবা কৰা সকলো যে চাবি কাঠি ঘৰ দুৱাৰ কাঢ়ি লৈছে সেইজনেও আকৌ তাত কি কৈছে মামাৰ লগতে সুৰত সুৰ মিলাই পেলাই দাঁতকেইটা উলিয়াই পেলাই হাঁহি আছে সঁচাকৈ দেই একদম আচৰিত লাজো নাপায় আকৌ লোককহে মামাই আকৌ সেইটো নিউজত গৌৰৱ গগৈকহে লাজ পোৱা কথা কয় আৰু এইখিনিতে মই কৈছোঁ মই এইকেইদিন মানে তেনেকুৱা ভিডিঅ' যিটো চলি আছে আৰু নহয় জানো যিটো নিউজত বেছিকৈ প্ৰচাৰ হৈ থাকে সেইটোহে ক'ম যিটো ট্ৰেণ্ডত আহে আৰু গতিকে মই তেনেকুৱা ভিডিঅ' বনাই আছোঁ আৰু কিছুমানে কৈছে কি অ সেইজনী মানে হেৰি এইয়া কি কংগ্ৰেছী অ' এই কংগ্ৰেছ প্ৰেমী এজনী আমুক হে ৰোপাইহঁত মই কংগ্ৰেছ প্ৰেমী চংগ্ৰেছ প্ৰেমী একো নাই মামায়ে ভাল কাম কৰিলে মই মামাকো ভাল বুলিয়ে কওঁ গৌৰৱ গগৈয়ে ভাল কাম কৰিলে মই গৌৰৱ গগৈকো ভাল বুলিয়ে ক'ম অন্য দলে যদি কোনোবাই ভাল কাম কৰে মই তাক ভাল বুলিয়ে ক'ম গতিকে আৰু কিমাননো কি ক'ব আমনিয়ে লাগিছে বাৰু যি কি নহওক এইখিনিয়ে আছিলে কথাখিনি আৰু মামা চাবচোন আপোনাৰ মানে যেতিয়া আপুনি কিবা এটা কথা কয় বা কিবা এটা মানে নিউজ দিয়ে কিছুমান নিউজ নিদিলেও এনেকৈ হেডলাইনবিলাক দিয়ে যে তাৰ তলত আপুনি কিছুমান কমেণ্ট চাবচোন আপুনিতো কমেণ্টছত পাকৈ আপুনি নচ নাচালেও আপোনাক চাই দিয়া মানুহ আছে নহয় কাৰণ আপুনিতো লালু পাঞ্জু মানুহ নহয় নহয় জানো আপোনাৰ ল'ৰাই যেতিয়া সোতৰ সোতৰটা ওঠৰটা কোম্পেনীৰ মালিক এইটো বয়সতে গতিকে আপোনালোকতো সৰু মানুহ নহয় আপোনালোকৰ এইবিলাক কাণত কৈ থকা মানুহো আছে পি এ চি এ ঢেৰ অগ্ৰম বগ্ৰম ঢেৰ কিবা কিবি গতিকে আপুনি কমেণ্টবিলাক চাবচোন অলপতো মানুহে দেখি শুনিও হেৰি ল'ব লাগে নহয় জানো জানো আপুনি খুব চোকা মানুহ আপোনাৰ আপুনি সৰ্বে সৰ্বা আপোনাৰ ভাল গুণ বেয়া গুণ একে সকলো আছে মানে আকৌ কৈছোঁ একে আপুনি সৰ্বে সৰ্বা তাৰ মাজতো কিছুমান কিন্তু কমি আছে সেইবিলাক কি হয় জানে শিকিবও পাৰি অকল শিক্ষা থাকিলেই যে মানুহ একেবাৰে জ্ঞানী সেইটো নহয় কিন্তু শিক্ষা নাথাকিলেও অশিক্ষিত মানুহৰ পৰাও কিছুমান কথা শিকিব পাৰি গতিকে এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই